আসসালামু আলাইকুম, আসাম গঠনৰ পৰা মই দিন ইসলাম আপোনাক আৰু এবাৰ স্বাগতম। আজি মই আৰু এটা নতুন ভিডিঅ' লৈ আপোনাৰ ওচৰত আগবাঢ়ি আছোঁ। আমাৰ লগত চাই থাকিব, মানে মই এটা ডায়েৰী ফাৰ্মত আহিছোঁ। ইয়াতে আহি চালোঁ যে 4-5টামান গৰু আছে, তো মালিক ফাৰ্মৰ মালিকৰ লগত পৰিচয় কৰাই দিম। এটা সৰু ভাইটিয়ে আৰম্ভ কৰিছে, লগত তাৰ দেউতাকো মানে এইটো ফাৰ্ম কৰি আছে। তো ফাৰ্মটো কৰি এনেকুৱা লাগিছে মানে বহুত লাভৱান হৈ আছে, তো মালিকৰ লগতো আলোচনা কৰাই দিম। আমাৰ লগত চাই থাকিব, মানে এ টু জেড কেনেকুৱা চিষ্টেমত কি কৰি আছে, কেনেকৈ খুৱাই আছে বা কি চিষ্টেমত কি কৰি আছে মই দেখাবলৈ চেষ্টা কৰিম এফালৰ পৰা। তো ভাইটি তোমাৰ নাম কি? মোৰ নাম জৈনুদ্দিন আলী। জৈনুদ্দিন আলী ন? তো এইটো ডায়েৰী ফাৰ্মটো কিমান দিন ধৰি আৰম্ভ কৰিছে, ষ্টাৰ্টটো কৰিছে? এক বছৰ হৈছে না। তো এইবিলাক খোৱা বোৱা লোৱাত কি কি দিয়া তোমালোকে? দানা চাপৰ দিওঁ। ৰাতিপুৱা সময়ত কি দিয়া? ৰাতিপুৱা খেৰ দিওঁ, চাপৰ দিওঁ, দানা দিওঁ। দানা দিয়া আৰু দুপৰীয়া সময়ত? দুপৰীয়া এই দিয়ে একে। তো এটা গরুয়ে গোটে দিনটো কিমান খায় কব পারিবা? এইটো গরু কিমান টকার মানে দানা বা ঘা খায়? 200 আড়াইশো খায় ডেলি ন? তো গাখির কিমান দিয়ে? এইটো গরু কি গরু হয়? এইটো এইটো ফিজিয়ান গরু। ফিজিয়ান গরু। এইটো গাখির কিমান দিয়ে? 10 লিটার। আর ইফালটো? এইটো ফিজিয়ান, এইটো 10 লিটার 11 লিটার। এইটো 10 লিটার 11 লিটার গাখির দিয়ে। আর এইটো? এইটো মুন্ডি। অষ্ট্রেলিয়ান মুন্ডি বুলি কোৱা হয় এইটোক। আপোনালোকে চাব পাৰিব, গৰুবিলাকৰ হেলদি যেনেকুৱা আছে আৰু মুখখন বেলেগ টাইপৰ হ'ব দেখাত, বহুত হেলদি গৰু হয়। তো এইটো গাখীৰ দি আছে? এতিয়া গাভিন এইটো ন? কেইমাহৰ? এইটো 9 মাহৰ গাভিন। 9 মাহৰ গাভিন। তো ইয়াতে চাব পাৰিব গৰুৰ যিবিলাক হেলথ, মানে বহুত ভাল কোৱালিটি চাইছোঁ। আৰু উলানবিলাকো মই দেখাবলৈ চেষ্টা কৰিম। এইটো প্ৰেগনেণ্ট হয়? এইটো এইটো প্ৰেগনেণ্ট আছে। আৰু এইকেইটা প্ৰেগনেণ্ট নাই নেকি? মই এইটো গাখীৰ কিমান দি আছে বুলি কৈছে? 10 লিটাৰ। এইটো 10 লিটাৰ দি আছে, এইটো 10 লিটাৰ দি আছে ন? এইবিলাক গৰু বিক্ৰী কৰিবা নেকি তোমালোকে? বিক্ৰী কৰিবা। তো আপোনালোকে ল'ব পাৰিব লগত। এই কোনটো কোনটো বিক্ৰী কৰিবা কোৱাচোন? এই দুয়োটাই গাখীৰ হোৱা দুয়োটা আছে। এই গৰু দুটাৰ চেল কৰা হ'ব কি গৰু? এইটো ফিজিয়ান। এই দুয়োটা গৰু হয় ফিজিয়ান গৰু হয়, 10 লিটাৰকৈ গাখীৰ দিয়া আছে। তো ইয়াতে আহি আপোনালোকে চাব পাৰিব নিজে, গাখীৰকেইটা ওলাই চাব পাৰিব। ইয়াতে লোকেশ্যনটো হ'ল খাৰবিটিয়াত হয়। তো ইয়াতে নাম্বাৰটো দিয়া থাকিব আপোনালোকৰ যদি কাৰোবাৰ লাগে। লগত ধৰক বাচ্চাও দিয়া হ'ব না? গাখীৰ লগত বাচ্চাও দিয়া আছোঁ, কিবা কিবি খাই আছে। আৰু গৰুবিলাকৰ হেলথো মই বহুত ভাল চাইছোঁ আৰু ইয়াতে। তো গৰুৰ মানে তাৰ মানে ভাইটিৰ যিটো ভাইটি একচুৱেলি ফাৰ্ম কৰে, মানে তাৰ দেউতাৰ লগত অলপ আলোচনা কৰিম। তো খুৰা দাদা আপোনাৰ নাম কি? তাৰাবালি। তাৰাবালি ন? তো এইটো গৰু ফাৰ্মটো কিমান দিন কৰিছে আপোনালোকে? এইটোতো আমি গৰু ফাৰ্ম ইয়াত 2 বছৰ হ'ল কৰা। 2 বছৰ হ'ল না? আগৰ পৰা কৰি আছোঁ। তো কিয় বিক্ৰী কৰিব এই গৰু দুটা, কিয় বিক্ৰী কৰিব আপুনি? মানুহ পইচা পাব, পইচা পইচা লা দৰকাৰ ন? তো আপোনাক কোনোবা যদি ল'ব খোজে তেতিয়াহ'লে ল'ব পাৰিব। দাদাৰ নাম্বাৰ মই স্ক্ৰীণত দি দিম। তো ইয়াতে আহিব পাৰিবতো কোনোবা যদি ল'ব খোজে? থাকে, আহিব পাৰিব। ৰেটটো ক'ব, ৰেটটো ক'ব নালাগে বাৰু, আপুনি মোবাইলতে কিবা কৰি ল'ব আৰু। আৰু এইটো বিক্ৰী নকৰে ন? বিক্ৰী কৰি এইটো বিক্ৰী কৰিব, তিনিওটা বিক্ৰী কৰিব। হয় একচুৱেলি 3-5টা গৰু আছে, তো 5টা ধৰি বিক্ৰী কৰিব। কোনোবাই যদি ল'ব খোজে তেতিয়াহ'লে ল'ব পাৰিব। বহুত ভাল ভাল মানে হেলদি হয় গৰুবিলাক, তো দেখাতো বহুত ভাল আৰু। যদি আপোনালোকে ল'ব খোজে, হয় এইটো ফাৰ্ষ্ট টাইম হেৰি হৈছে, বাচ্চা হৈছে আৰু। আৰু এইটো কি ফাৰ্ষ্ট না ছেকেণ্ড? 2 নম্বৰত। তো আপোনালোকে ইয়াতে আহি লোকেশ্যন মই দি দিম, বাৰু এড্ৰেছ পাতি দি দিম, মোবাইল নাম্বাৰ দিম, কথা পাতি ল'ব। তো গৰু দুটা মই চালোঁ, বহুত ভাল কোৱালিটিৰ গৰু আছে। বহুতেই মোক মানে মানে তেনেকুৱা কথা হ'ল, মানে কি বহুতে মোক কমেণ্ট কৰি থাকে, দাদা আপুনি গৰু মানে লাগে বা কিবা কিবি লাগে। তো আজি মই ভাবিলোঁ এটা গৰুৰ ফাৰ্মৰ ভিডিঅ' বনাই লওঁ। তো এইটো বাচ্চা, ইয়াৰ বাচ্চা এইটো হয়, আৰু এটা বাচ্চা ইয়াতে আছে। বাচ্চাকেইটা কিমান দিন হৈছে হোৱা? 19 দিন। এইটো 19টো মাত্ৰ 19 ডেজ হৈছে, হা 19 দিন হৈছে। আৰু এইটো 1 মাহ হৈছে বাচ্চা। তো আপোনালোকে কোনোবা যদি ল'ব খোজে তেতিয়াহ'লে ল'ব পাৰিব। বহুত দাদাই মোক কমেণ্ট কৰি থাকে, দাদা গৰু লাগে কিবা লাগে। তো সিহঁতে যিবিলাকে মোক কমেণ্ট কৰিছিল, তো সিহঁতে যদি চায় তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰিব। মোবাইল নাম্বাৰটো দি দিম, আৰু দুটা আছে বাহিৰত, তো এইবিলাকো মই দেখাবলৈ চেষ্টা কৰিম। এইটো 14 লিটাৰ গাখীৰ হয়। এইটো গৰুৰ নাম কি? এইটো সিমদীপ। এইটো সিমদীপ গৰু হয়। ইয়াৰ উলানটো চাব আপোনালোকে, মই ভালদৰে দেখাই দি আছোঁ ইয়াতে চাব। তো মই পিছফালৰ পৰা দেখাবলৈ চেষ্টা কৰিম, গৰুটো দূৰৰ পৰা দেখাই আছোঁ ইয়াতে চাব। ইয়াৰ বাচ্চাটো কেইদিন হৈছে?
18 দিন হ্যাঁ তো এইবিলাক সব গরু মানে বিক্রি করব আপনাদের যেবিলাক লব খুঁজে যেতিয়া লব পারিব ইয়াতে আহি কন্টাক্ট করি নাম্বারটো দিয়াই থাকিব এনেকুৱা গরুটো সাওক হেলদি বিলাক বহুত ভাল আছে তো গাখিরও দিয়া আছে 14 লিটার এটু এটু লব পারে আপনারা আর এটু বিক্রি করব না এটু বেশি এটু এটু কিমান দিন আছে গাই এটু 2 মাস হল 2 মাস হইছে এটু হ্যাঁ এটু কিমান দিন কিমান গাখির দিয়া আছে এটু 4 লিটার আছে ইতিয়া ইতিয়া 4 লিটার গাখির আছে কালা পোয়ালি লব লগত পোয়ালিয়ে লব পারিব যদি কোনোবাই লব খুঁজে তেতিয়া হলে লব পারিব তো আজি মানে এইখানে আজি যদি মানে গরু খোয়ালার সিস্টেমটা গমে পায় আপনাদের ডায়েরি ফার্মটো সকলে আমার সবে করে তো আপনাদের করিব পারিব খের সের কিবা কিবি দানা সানার ব্যবস্থা ছাগলী ফার্মর নিচিনাই তো আজি এইখানে যদি মানে কারোবার লাগে তেতিয়া হলে আমার কন্টাক্ট করক যোগাযোগ করক আমি গরু দিবলে চেষ্টা করিম যিমান দূর আর খারবেটিয়ার লোকেশনটো হয় তো আহি পিনে কন্টাক্ট করলে আমি ঘরতো আহিব পারিব চাব পারিব চাই পিনে যদি দাম দরে মিলে তেতিয়া হলে লব পারিব আজি এইখানে যদি ভিডিওটো ভাল লাগিছে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি লব পাৰিলে বেলেগক চাবলৈ সুবিধা কৰি দিব থ্যাংক ইউ ফর ওয়াচিং মাই ভিডিও এণ্ড